बॉक्सर लवलीना ने रचा इतिहास, सेमीफाइनल में पहुंची, असम के बरपथार में खुशी का माहौल। मुक्केबाजी में लवलीना ने किया कमाल। आज की सबसे बड़ी खबर मुक्केबाजी से आई है। पहली बार ओलंपिक में हिस्सा ले रहे लवलीना ने पूर्व विश्व चैंपियन चीनी तोइपो को नियन चेन को हरा कर सेमीफाइनल में प्रवेश किया। इसके साथ ही उन्होंने टोक्यो ओलंपिक की बॉक्सिंग स्पर्धा में भारत का पदक भी पक्का कर दिया है। लवलीना की गृहभूमि बरपथार में खुशी का माहौल व्याप्त है। आप इन तस्वीरों में देख सकते हैं, चारों तरफ लोग आतिशबाजी और बिहू नाचकर लोगों ने अपनी खुशी का इजहार किया। লাভলীনা বৰগোহাঁই সাফল্যই আমাক সকলোকে উৎসাহিত কৰিছে। সৰু পথাৰবাসীৰ বাবে, অসমবাসীৰ বাবে এয়া অতি গৌৰৱৰ মুহূৰ্ত। লাভলীনাৰ এই সোণসেৰীয়া যাত্ৰাই অসমৰ বাবে, ভাৰতবৰ্ষৰ বাবে সোণ কঢ়িয়াই আনক আমি শুভেচ্ছা দিছোঁ। সমগ্ৰ অসমবাসীৰ মৰম আছে। আজি লাভলীনাই যেনেধৰণে অদমনীয় হৈ ক্ৰীড়াশৈলী প্ৰদৰ্শন কৰিলে, এই ক্ৰীড়াশৈলীয়ে লাভলীনাক বিশ্বৰ শ্ৰেষ্ঠ ক্ৰীড়াবিদৰ শাৰীলৈ লৈ গ'ল। আৰু আমি সকলোকে, অসমবাসী ৰাইজক, লাভলীনাই যাতে সোণ কঢ়িয়াই আনিব পাৰে তাৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিবলৈ অনুৰোধ জনাইছোঁ। লাভলীনাৰ বাবে সৰু পথাৰত এক ৰাষ্ট্ৰীয় মানৰ ক্ৰীড়াৰ আন্তঃগাঁথনি গঢ়ি তুলিবলৈ আমি যত্ন কৰিম আৰু মুখ্যমন্ত্ৰী মহোদয়কো আমি অনুৰোধ কৰিছোঁ। লাভলীনা আমাৰ গৌৰৱ, অসমৰ গৌৰৱ, ভাৰতৰ সম্পদ। আজি মই প্ৰথমেই অসমবাসীক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু তেখেতলোকে যেনেদৰে তাইৰ প্ৰতি প্ৰাৰ্থনা কৰিছিলে, তাই আজি খেলখনত জয়ী হ'বৰ কাৰণে নামঘৰে নামঘৰে প্ৰাৰ্থনা কৰিছে, মন্দি প্ৰজ্বলন কৰিছে, চাইকেল ৰেলী, বাইক ৰেলী উলিয়াইছে। আৰু মই ভাবোঁ অসমবাসীৰ প্ৰাৰ্থনা নিশ্চয় ভগৱানে শুনিছে আৰু তাই আজি খেলখনত জয়ী হৈছে। আৰু দ্বিতীয়তে মই বক্সিং ফেডারেশন অফ ইন্ডিয়ার যিসকল কর্মকর্তা, আমার অসম বক্সিং এমেচা সন্থার যিসকল সভাপতি আর যিসকল সকলোকে মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু আজি খেলখনত তাই এটা অসমৰ কাৰণে, প্ৰথম হ'ব নেকি মহিলাৰ অসমৰ কাৰণে এটা মেডেল অনা, আৰু মই ভাবোঁ তাই গ'ল্ডটো আনিব, সোণৰো আনিবলৈ তাই মানে, তাই যিটো তাই আজি মোক ফোন কৰোঁতে কৈছে যে মই গ'ল্ডলৈকে যাম, তোমালোকে চিন্তাই কৰিব নালাগে বুলি, মই ভাবোঁ তাই হয়তো ফাইনেল খেলিবগৈ। খেল উপভোগ কৰিছিলে নে আপুনি? মই নাই কৰা, নাই কৰা, আজি উপভোগ খেল নাই কৰা। মই খেল সাধাৰণতে বিশেষকৈ আমাৰ ছোৱালী খেল, আজি যেতিয়ালৈকে তাই ইণ্টাৰনেশ্যনেল গেমবিলাক আৰম্ভ কৰিছে মই তেতিয়ালৈকে এখনো গেম চোৱাই নাই। লাভলীনা আকৌ কংগ্ৰেচুলেট কৰোঁ, কিয়নো লাভলীনাই আজ যি কোৱাৰ্টাৰ ফাইনেল থা উচ কোৱাৰ্টাৰ ফাইনেল মে वो अच्छा प्रदर्शन किया करके वो सेमीफाइनल में अपना नाम एंट्री किया है। तो नेक्स्ट 4 जुलाई को लाभलीना का जो सेमीफाइनल है, मैं आशा करता हूँ कि लाभलीना अपना जो स्किल, जो कौशल है वो प्रदर्शन करे।